হে গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অসমৰ এখন জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ কৰ্মকৰ্তাসকলে কেনেদৰে হোলী উদযাপন কৰিলে তাৰে এটা সৰু ক্লিপ আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আৰু মোক যদি কোনোবাই ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, ডেস্ক্ৰিপশ্যনত লিংক আছে, ফ'ল' কৰি ল'ব। মরয়ার দুপাখি মোর মনর বতরা পঠিয়ালো তোমালে, তুমি আদরিলোবা পারু বতরা, কি যে বুক ভরা মোর মন বননি তুলিলে ভুলিয়া, গানে গানে তুমি মোর, খুরে খুরে তুমি মোর, দূরে দূরে নরবা মোর, পাও যেন কাখতে মোর, তেজে তেজে তুমি মোর হুয়া যদি।